রেলগাড়ির মাথা নাই ভন্টি তোমার লাভার নাই, তুমি মোক ভাল পালা আটা ময়দার কথা নাই। হ্যালো গাইস, তো সকলোরা খবর বাদ দিয়া ঘর বহি বহি আজির এই ভিডিওটো এনজয় করা। গিরিয়াকে যিমানেই দামি দামি মদ নাখাওক কিয়, ঘৈণীয়েকৰ মতে হেয়া মুতনিয়ে। আজিকালিৰ প্ৰেমবোৰ ইমান মধুৰ হয় যে ৰাতি ফোনত বিজি পালে ৰাতিপুৱালৈ টাটা বাই বাই কলিকাতা মুম্বাই। জীৱনত এশাৰী বাক্য শুনিবলৈ অধীৰ আগ্ৰহেৰে ৰৈ আছো, যেতিয়া বামুণজনে ক'ব বিবাহ সম্পন্ন হৈছে, আজিৰ পৰা আপোনালোক দুয়ো পতি পত্নী। চলি থকা গাড়ীৰ পৰা কেতিয়াও জাপ নিদিব, কাৰণ আপোনাৰ চেণ্ডেলৰ ফিটা ছিঙি যাব পাৰে। সেইজনেই ভাগ্যবান যাৰ বিছনাৰ কাষতেই চাৰ্জৰ ব্যৱস্থা আছে। ধেমালিৰো এটা সীমা থাকে, 5 কিলোমিটাৰমান দৌৰাৰ পাছত গম পালো এইটো বাস নহয়। উকনি যদি বজাৰত বিক্ৰী কৰিব পৰা হ'ল হয়, প্ৰতিজনী ছোৱালীয়েই লাখপতি হ'ল হয়। সকলোতকৈ ধৈৰ্যশীল ব্যক্তি হ'ল মদাহী। মদৰ দাম যিমানেই নাবাঢ়ক আন্দোলন নকৰে। এৰেষ্ট হোৱাৰ পিছত এটা ছেলফি ললো, কালি তাই মোৰ আছিল আজি তাই বেলেগৰ। ভাবিয়াই তৎ নাপাওঁ ই ছোৱালী নে গেছ চিলিণ্ডাৰ। আজিকালিৰ ছোৱালীবোৰে প্ৰেমৰ নামত ল'ৰাবোৰক যেনেকৈ লুটে, আগতে ইষ্ট ইণ্ডিয়া কোম্পানীয়েও ভাৰতক তেনেকৈ লুটা নাছিল। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই। তো আজিৰে ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা, আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা, আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া। তো ফ্ৰেণ্ডছ, পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই। কথা কৰিব ভাল কবা।